আসসালামু আলাইকুম অল অফ ইউ। তো আজি দেখি আছে মোৰ পিছমানে নিউ গাড়ীত বহি আছো, বহুত মজা লাগি আছে, বহুত ভাল লাগি আছে নতুন গাড়ী। তো ৰাইট, নতুন গাড়ীৰ পৰা আৰম্ভ কৰি আছো ভিডিঅ'টো। আপোনালোকে স্পীক নকৰাকৈ পুৰা ভিডিঅ' চাব, আশা কৰিছোঁ নিশ্চয় ভাল পাব। আৰু কি কি ফেচিলিটি আছে, কি কি দিছে, চেম এল্ট' এলেক্সাই হয়, মানে কেটেৰৰ নিচিনা দিছে। আমাৰ যিটো গাড়ী আছে, মূল যিটো গাড়ী, মোৰ নিচিনাই গাড়ী মডেলটো দিছে। এয়াৰ বেগ দিছে দুটা, সেইটো আপোনালোকক দেখাম, আৰু গাড়ীৰ ভিতৰতো অলপ দেখাম। আৰু আপোনালোকে যদি নতুন হয় মোৰ চেনেলত, তো ছাবস্ক্রাইব কৰিব, আৰু যোনে ছাবস্ক্রাইব কৰিছে অলৰেডি, তো ইহঁতক বহুত বহুত থেংক ইউ দিছে। আৰু তো আশা কৰিছোঁ নিশ্চয় ভাল পাব ভিডিঅ'টো, নতুন গাড়ীৰ বিষয়ে অলপ জানিম, আপোনালোককো অলপ জনাব চেষ্টা কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। I'm looking in the mirror, so foggy, but I've never seen clearer. I don't really think anyone can save me, and honestly, I'm not really sure I want saving. I like to be my own worst enemy. There's no risk if you don't try at anything, so I'ma just keep buying everything. See you in the next life, hope to be a better me. Hello guys, apunolok kene ase, aka oru nichoy bhal ase, moyo bhal asu. Aji video tu arambho kori asu. Amar donki gao, amar gao rosorote. মোর পিছপানে দেখি আছে গাড়িখন। তো আপনাদের চালেই গাড়িখন চোয়া নাই যদি, মই আপনাদের পুরা দেখাব চেষ্টা করিম কি কি ফেসিলিটি আইছে নতুন কার। মোর লগর সুবন ভাই এই গাড়ি লৈছে, তো সুবন ভাই মোর লগত আছে, ইউ কব গাড়ি কেনেকে লৈছে, কিমান দি লৈছে। তো আহক আমি অলপ গাড়ির ভিতর সোমাও আর আপনাদের দেখাও কি কি ফেসিলিটি আইছে। এল্ট' এলেক্সাই হয়, এই মোৰ নিচিনাই গাড়ীখন হয়, কেটেনৰ নিচিনাই সব দিছে মডেলটো। তো আপোনালোকক ভিতৰত দেখাম আৰু কি কি ফেচিলিটি আছে আপোনালোকক দেখাম। তো বলক আমাৰ লগত ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওক গাইজ, বাহিৰৰ পিনে কোনোবা গ্লেছ মাৰি আছে, আমাক দেখা গৈ আছে গ্লাছত। তো গাইজ ফাইনেলি চাবি ল'লোঁ হাতত, লগ খুলিম, লগ খুলি ভিতৰত চাম ভিতৰত কি কি ফেচিলিটি আছে। বহুত বহুত ভাল লাগি আছে, বহুত ধুনীয়া লাগি আছে। ষ্টাৰ্টিঙৰ কভাৰটো আৰু লেডাৰ ছিট কভাৰ আৰু মেটিংটো বহুত ধুনীয়া লাগি আছে। চাওক গাইজ, এয়াৰ বেগ দুটা আছে, এটা ষ্টাৰ্টিঙত আৰু এটা ডেচবোৰ্ডত আছে। তো গাইজ সেয়া চাবি চুইচ দি আছোঁ, চাওঁ চাবি চুইচ দি কি কি দেখা গৈ আছে। তেল ছিগনেল মাৰি আছে, আৰু এয়া চাওক গ্লাছটো মিলালোঁ। এয়া চাওক মেটিংটো চাওক কিমান ৰেড কালাৰ হয়, ছিটৰ লগত মিলিছে। কিন্তু গাড়ীৰ কালাৰটো অলপ মানে মন মানে ইমান মোৰ পচন্দ হোৱা নাই। আৰু এয়া চাওক এ চি আছে, চেম কেটেনৰ নিচিনা এ চি দিছে চব। গাইজ আৰু এটা কথা কৈ দিওঁ, মোৰ ফেচবুক পেজ আছে, তো ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিব, এই নাম আহি আছে স্ক্ৰীণত। তো আবেজালি আসাম ব্লগ চাৰ্চ কৰিব ফেচবুকত আৰু ফ'ল' কৰি দিব গাইজ। আৰু ভিডিঅ' ভাল পালে লাইক শ্বেয়াৰ কৰিব, এইটোৱে গাইজ।